সাধুটোৰ নাম ৰজা টকলা হ'ল বহুদিনৰ আগৰ কথা চুলি লাহে লাহে পকিবলৈ ধৰা এজন ৰজাৰ দুগৰাকী ৰাণী আছিল ইয়াৰে এগৰাকী আছিল বয়সীয়াল আৰু আনগৰাকী আছিল গাভৰু বয়সীয়ালগৰাকীয়ে ৰজা অম্বয়সীয়া যেন দেখাটো ভাল নাপাইছিল সেয়েহে যেতিয়াই ৰজা তেওঁৰ ওচৰলৈ আহে তেতিয়াই তেওঁৰ মূৰৰ পৰা কলা হৈ থকা চুলিবোৰ উঘালি পেলায় যাতে তেওঁক বুঢ়া যেন দেখি আনহাতে আকৌ গাভৰুগৰাকীয়ে ৰজা বুঢ়া যেন দেখাটো সমলি পচন্দ কৰা নাছিল সেয়েহে সুবিধা পালে ৰজা মূৰৰ পৰা পকা চুলিবোৰ উঘালি পেলাইছিল যাতে তেওঁক কম বয়সীয়া যেন দেখি এনেকৈ দুয়োগৰাকী ৰাণীয়ে এদিন দুদিনকৈ মূৰৰ কেঁচা চুলি আৰু পকা চুলিবোৰ বেলেগে উঘালি পেলোৱাৰ বাবে পাছত পুৰা পুৰি টপা হৈ পৰিল তাৰ পাছত ৰজাৰ বহুত খং উঠিল আৰু দুয়োগৰাকী ঘৈণীয়েককে তেওঁক ৰাজ্যৰ পৰা খেদি দিলে নীতিশিক্ষা আনৰ ভাল লগা আৰু বেয়া লগা কামত যি নিজক এৰি দিয়ে তেওঁৰ কোনো নিজৰ চিনাকি নাথাকে